অন্তহীন আবেগৰ অবদমিত উপত্যকা, তোমার নামে এক নির্বাক অভিঘাত, চির প্রকাশিত অনুভৱৰ অন্তঃপুৰত আজিও জ্বলি থাকে অনুৰাগৰ আৰক্ত প্ৰভাত। অবসন্ন সমৰ অৱক্ষয়িত দুৱাৰ মুখত মই বহি থাকো অস্তিত্বৰ সংশয় লৈ, তুমি আহিলে নিৰাশাৰ জীৱনো হঠাৎ অৰ্থ ব্যঞ্জনাৰে উজ্জ্বলি উঠে। ভাল পোৱা কেৱল দেহগত আকুলতা নহয়, ই এক আত্মিক সমাহিত জাগৰণ, য'ত দুখন হৃদয় নৈশব্দৰ বখাৰে কথা কৈ অনন্তকালৰ স্বচ্ছৰিত সম্বোধন। তোমাৰ দৃষ্টিৰ নিবিড় নীলিমা মই বিচাৰো মহাকাল আশ্ৰয়, বিষণ্ণতাৰ ভগ্ন স্তূপত তোমাৰ স্পৰ্শ মোৰ অন্তিম বিস্ময়। তুমি নাথাকিলে অবৰুৰ হয় মৃত ব্যাকৰণ, তুমি থাকিলে বেদনাও ৰূপান্তৰিত হয় পবিত্ৰ মহাকাব্যিক স্পন্দন। সপোনৰ দুখৰ প্ৰান্তৰত মই বহন কৰোঁ অব্যক্ত অনুতাপ, তোমাৰ স্মৃতি এটা মব নক্ষত্ৰৰ দৰে মোৰ সমুদ্ৰ ৰাত্ৰি জুৰি বিস্তৃত। অনেকেই প্ৰেমক কয় অধিকাৰ, মই কবে আত্মাৰ নিৰ্বিকল্প সমৰ্পণ। অনুৰাগ মানে কাৰোবাৰ অনুপস্থিতিকো নিজ বুকুত আশ্ৰয় দিয়াৰ সাধন। যদি নিয়তিয়ে এদিন আমাৰ সমান্তৰাল পথৰেখাবোৰ ভগত কৰে, ৰাখিবা মনত সৰই তোমাক মই ক্ষণিক হিচাপে নহয়, মোৰ সমুদ্ৰ অস্তিত্বৰ অন্তস্থ মহাবিশ্বৰূপে অনুভৱ কৰোঁ।